তিনিচুকীয়া জিলাৰ ডিগবৈ বন সংমণ্ডলৰ অধীনস্থ জাগুন, লেখাপানী, টিপং আদি অঞ্চলত দৈনিক অব্যাহত আছে চোৰাং শিলবালি আৰু কাঠৰ অবৈধ বেহা। তিনিচুকীয়া জিলাৰ ডিগবৈৰ বন সংমণ্ডলৰ অধীনস্থ জাগুন, লেখাপানী, টিপং আদি অঞ্চলত দৈনিক অব্যাহত আছে চোৰাং শিলবালি আৰু কাঠৰ অবৈধ বেহা। একাংশ অসাধু চক্ৰই বন বিভাগৰ বিষয়া কৰ্মচাৰীৰে গোপন মিতিৰালি কৰি অবৈধভাৱে ৰমৰমীয়া ব্যৱসায় চলাই অহাৰ অভিযোগ উত্থাপিত হৈছে আৰু এই অভিযোগ উত্থাপিত কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মাৰ্ঘেৰিটা আঞ্চলিক সমিতিয়ে। সেয়েহে অবাধ গতিত সংঘটিত হোৱা দুৰ্নীতিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ জৰিয়তে বিভাগীয় কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ কৰিছে সংগঠনটোৱে। মাৰ্ঘেৰিটা আঞ্চলিক সমিতিয়ে এই অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ যোগেদি অসম চৰকাৰ তথা বন বিভাগক সকীয়াই দিব বিচাৰিছোঁ যে মাৰ্ঘেৰিটা মহকুমাত যি অবাধ হাৰত অবৈধ শিল বালি কাঠৰ ৰমৰমীয়া ব্যৱসায় চলি আছে এই ব্যৱসায় অতি শীঘ্ৰে বন্ধ হ'ব লাগে। আমি বিভিন্ন সময়ত বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ যদিও এতিয়ালৈকে বন বিভাগে তথা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। অতি পৰিতাপৰ বিষয় যে মাৰ্ঘেৰিটা মহকুমাত দিনে নিশাই এই অবাধ হাৰত এই ব্যৱসায় চলি আছে আৰু প্ৰশাসন যন্ত্ৰ কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। আমি যুৱ ছাত্ৰ পৰিষদে অনাগত দিনত এই ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদী আন্দোলন কাৰ্যসূচী ল'ম বুলি আমি সকীয়াই দিছোঁ। ৰাজ্যৰ অকৰ্মণ্য বন বিভাগৰ দুৰ্বলতাৰ সুযোগ গ্ৰহণ কৰি ৰাষ্ট্ৰৰ বন নীতিৰ আইন ব্যাপকভাৱে উলংঘা কৰি দিনে নিশাই এস্কেভেটৰৰে শিল বালি আৰু মূল্যৱান গছ কাটি একাংশ ব্যৱসায়ীয়ে চলাইছে ৰমৰমীয়া ব্যৱসায় আৰু এই ক্ষেত্ৰত বন বিভাগৰ মৌনতাক একেমুখে গৰিহণা দিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কৰ্মীসকলে। যি অসম জাতীয়তাবাদী যুৱ ছাত্ৰবাদী লিডু ৰেলৱে ৰংমঞ্চত দুঘণ্টীয়া অৱস্থান ধৰ্মত কাৰ্যসূচী পালন কৰিছোঁ যিহেতু মাৰ্ঘেৰিটা মহকুমা সংৰক্ষিত বনাঞ্চলসমূহত যি ধ্বংসযজ্ঞ চলি আছে সেই ধ্বংসযজ্ঞ অতিশীঘ্ৰে বন্ধ কৰিব লাগিব আৰু মহকুমাটোৰ জাগুনঘাট, লামাঘাট, ৱাৰাবস্তিত যি অবৈধ শিলখনন কাৰ্য চলি আছে অবৈধ শিলখনন কাৰ্য কিন্তু বন্ধ কৰিব লাগিব আৰু অবৈধ চোৰাং শিলবালি কাঠৰ যি ৰমৰমীয়া ব্যৱসায় চলি আছে দীৰ্ঘ দিনৰ পৰা ডিগবৈ বন সংমণ্ডলৰ ইলাকাধীন অঞ্চলসমূহত কিন্তু তাৰ স্বত্তেও ডিগবৈ সংমণ্ডলৰ DFO বিপুল বৰাৰ যি ঘোষখৰ নীতি এই ঘোষখৰ নীতিৰ বাবে আজি এই চোৰাং কাৰোবাৰীসকলে কিন্তু উৎসাহিত হৈ পৰিছে আৰু লগতে ব্যাগুম বন বিভাগটোক আমি সকীয়াই দিছোঁ যে অতি শীঘ্ৰে যদি মহকুমাটো চলি থকা এই অবৈধ কাৰবাৰসমূহ যদি বন্ধ নকৰে তেতিয়াহ'লে অনাগত দিনত আমি কঠোৰ পন্থা আমি হাতত ল'বলৈ বাধ্য। ইয়াৰ পূৰ্বে সংগঠনটোৱে অসম চৰকাৰৰ বন মন্ত্ৰীৰ পুত্তলিকা দাহ কৰি ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছিল যদিও বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত সমগ্ৰ বিষয়টো ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। মাৰ্ঘেৰিটাৰ পৰা উজ্জ্বল চৌধুৰীৰ ৰিপৰ্ট, বিলাই।